সো হেল্ল' গাইজ, ৱেলকাম টু দ্য চেনেল। চ' আজিৰ ভিডিঅ'টোত আমি কথা পাতিম যদি আপোনালোকৰ ইউনিক আইডিসমূহ হেৰাইছে, চ' সেই ইউনিক আইডিসমূহ আপোনালোকে কেনেকৈ ৰিকভাৰ কৰিব। চ' প্ৰথমতে আপোনালোকে ডাইৰেক্টৰেট যিটো DIC পেজ আছে, ইউনিক আইডি ক্ৰিয়েট কৰা পেজ, আপোনালোকে তাত সেই পেজটোত আহিব। আৰু সেই পেজটোত অহাৰ পিছত ইয়াত দেখিবলৈ পাইছে তিনিটা অপশ্যন আছে। আপোনাৰ ইউনিক আইডি লগ ইন কৰিবলৈ ইউনিক আইডিটো লাগিবই। চ' ইয়াত কোনো আপোনালোকৰ মোবাইল নাম্বাৰ আৰু ডেট অফ বাৰ্থৰে ইউনিক লগ ইন কৰিব নোৱাৰে। চ' আগতে এটা অপশ্যন আছিলে কি ইয়াত মোবাইল নাম্বাৰ আৰু ইউনিট যিটো আপোনাৰ ডেট অফ বাৰ্থ, সেই ডেট অফ বাৰ্থটোৰ সৈতে লগ ইন কৰিব পাৰিছিল। সেই এতিয়া যদি সেই অপশ্যনটো থাকিলেহেঁতেন কোনো প্ৰব্লেম নহ'লহেঁতেন। চ' 2028 অপশ্যনটো উঠাই দিলে। চ' আমি ইয়াৰ কাৰণে কি ক'ব লাগিব, এতিয়া যি আপোনালোকৰ DIC কণ্টেক্ট নাম্বাৰ আছে, কণ্টেক্ট নাম্বাৰ আৰু ইমেইল আছে, আমি সেই ইমেইলত ৰিকুৱেষ্ট পঠিয়াব লাগিব। আৰু যদি আপোনালোকে ফোন কৰিব বিচাৰে, ফোন কৰিব পাৰে এই নাম্বাৰটোত। চ' এই নাম্বাৰ যি স্ক্ৰীণত দেখিছে এই নাম্বাৰকেইটাত আপোনালোকে ফোন কৰিব পাৰে, টোল ফ্ৰী নাম্বাৰ। চ' যদি আপোনালোকে ফোন কৰিব বিচাৰে 10:00-5:00 ভিতৰত কৰিব লাগিব, আৰু যদি দেওবাৰে কৰিব বিচাৰে 9:00-12:00 ভিতৰত কৰিব লাগিব। এই প্ৰচেছটোৰ সহায়ত আপোনালোকে আপোনাৰ যি ইউনিক আইডি আছে সেই ইউনিক আইডিটো পাব পাৰে। চ' ভিডিঅ'টো ইমানে চালে, এনেকুৱা যদি ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰক।